মাত্রলে স্বাগতম স্টুডিওত মই পাপৰি জনতা ভৱনৰ ক্ৰিয়া পেনচন দিবস অনুষ্ঠিত হৈছে কমনৱেলথ গেমছৰ স্বর্ণজয়ী নয়নমণি লৈ ডিএছপি পদৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে আমি কিছু সময় পূৰ্বে পুনৰ আকৌ দেখা গৈছিল স্বর্ণজয়ী নয়নমণি 50 লাখ টকাৰ চেক প্ৰদান কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে বন বিভাগৰ তৰফৰ পৰা নয়নমণি লৈ 15 লাখ টকাৰ চেক প্ৰদান কৰা হৈছে আমি পুনৰ সম্প্ৰচাৰ দেখা আৰু এনেকুৱা ধৰণৰ কথাৰে আমি নতুন প্ৰজন্মক খেলৰ পৃথিৱীত অহাৰ বাবে আমি বাধাৰ সৃষ্টি কৰো তেওঁলোকে ভাবে যে মই এবাৰটো পাই যাম দ্বিতীয়বাৰ নাপালেতো মানুহে মোক যিমান সন্মান দিছিল আকৌ মোক ক্ৰিটিচাইজ কৰিব কেতিয়াবা মই এবাৰ মই সৰু কথা কৈছো মই এবাৰ জালুকবাৰী সমষ্টিত 1 লাখত জিকিছো নেক্সট টাইম দিছ মে নট বি পচিবল এটা মানুহৰ পিক থাকে এটা মানুহে শিখৰত উঠে এভাৰেষ্টতকৈতো মানুহ ওপৰত উঠিব নোৱাৰে চ' হিমা লাভলীনাৰ জীৱনৰ বাবে হয়তো ডেট ৱাজ দ্য এভাৰেষ্ট কিন্তু বাৰে বাৰে শিখৰ ক'ত বিচাৰি পাম এভাৰেষ্টতকৈতো আৰু শিখৰ নাথাকে পালে ভাল কিন্তু নাপালেও সেই বিৰল মুহূৰ্তটোৱে জীৱনৰ স্বীকৃতি যে অসমীয়া জাতিক সেই মুহূৰ্তত তিৰংগ পতাকাখন লৈ পডিয়ামত থিয় হৈ ভাৰতক গৌৰৱান্বিত কৰা আৰু অসমৰ নাম উজ্জ্বল কৰা সেই মুহূৰ্তবোৰ আমি সাঁচি ৰাখিব লাগে নতুন প্ৰজন্মৰ বাবে আৰু নতুন প্ৰজন্মই আমাক তেনেকুৱা বিৰল মুহূৰ্ত বহুত দি যাওঁ যাব এজনী হিমা এজনী লাভলীনাৰ পৰা আমাক বাৰে বাৰে পাৰফৰ্মেঞ্চ নালাগে আমাৰ উদ্দেশ্য হ'ল অসমত 100জনী হিমা সৃষ্টি কৰা 100জনী লাভলীনা সৃষ্টি কৰা মই ভাবোঁ যে অসমৰ মানুহে প্ৰত্যেক দিনাই যদি এটা ক্লজ কুটিনী লৈ আমি টিভিৰ সন্মুখত বহি থাকোঁ অসমে খেলৰ পৃথিৱীখনত আগুৱাই যাব নোৱাৰিব সেইকাৰণে মোৰ কাৰণে নয়নমণিৰ কমনৱেলথত পোৱা আজিৰ দিনটোৰ পাৰফৰ্মেঞ্চটো লৈ মই মুখ্যমন্ত্ৰী হিচাপে গৌৰৱান্বিত আই উইল নট এনালাইজ হাৰ যে 4 বছৰ পিছত কমনৱেলথত তাই কি পালে কি নাপালে সেইটো লৈ মই এছেচমেণ্টটো নকৰোঁ কাৰণ সেই দিনটোত মোৰ চকু থাকিব এজনী নতুন নয়নমণিৰ কাৰণে যে এজনী নতুন নয়নমণি আৰু সৃষ্টি হওক মই ভাবোঁ যে আমাৰ ক'ৰবাত যিবিলাক আমাৰ অলপ খেলি মেলি আছে ধাৰণাৰ ক্ষেত্ৰত অসুবিধা আছে আমি অলপ পৰিৱৰ্তন কৰি ল'ব লাগে অলিম্পিকত এবাৰ ছিলভাৰ পোৱাৰ পিছত দ্বিতীয়বাৰ 4 বছৰ পিছত একেজন গৰাকী প্লেয়াৰে পাবও পাৰে নাপাবও পাৰে পালে আমি নতুন মুহূৰ্তটো স্মৰণ কৰিম নাপালে আমি সেইদিনাৰ বিৰল মুহূৰ্তটো আমাৰ মণিকোঠাত ৰাখি থৈ দিম যাতে নতুন আৰু 100গৰাকী স্পৰ্টছ পাৰ্চনে এই ৰাস্তাত খোজ কাঢ়িব পাৰে কিন্তু প্ৰত্যেক দিনাই যদি আমি ক্লজ স্ক্ৰুটিনি কৰি থাকোঁ তেতিয়া নতুন প্ৰজন্ম খেলৰ পৃথিৱীলৈ নাহিব দে উইল ফিল ডিছকাৰেজ কাৰণ সদায় একেটা পাৰফৰ্মেঞ্চ খেলত সম্ভৱ নহয় আৰু বিশেষকৈ আমাৰ যিসকল খেলৰ লগত আছে তেওঁলোকে সেই কথাটো বিশেষকৈ বেছি ভালকৈ বুজি পায় আমাৰ আজি খেলৰ লগতে আমি আৰু এটা বঁটা প্ৰদান কৰিছোঁ সেয়া হৈছে বীৰ চিলাৰাই বঁটা আমাৰ বাবে এন চি চি খুব ইম্পৰ্টেণ্ট জাতি গঠন চৰিত্ৰ গঠনত এন চি চিৰ ভূমিকা বহুত বেছি গুৰুত্বপূৰ্ণ অসমৰ যদি চব ষ্টুডেণ্টেই জীৱনত যদি 1 বছৰ এন চি চিৰ লগত জড়িত হৈ পৰে তেতিয়াহ'লে কাৰ্যালয়ত যেতিয়া কোনোবা কাম কৰিব আহিব হি উইল কাম ডট এট 10 PM 10 AM এ টি এম লগাব কি এইটো বায়'মেট্ৰিক লগোৱাৰ প্ৰয়োজন নাই এন চি চি আমাক নিয়মানুৱৰ্তিতা শিকায় সময়ানুৱৰ্তিতা শিকায় আৰু দেশৰ প্ৰতি ভাল পোৱা শিকায় অসমত আমি এন চি চিক সৰ্বাধিক গুৰুত্ব দিছোঁ আজি আমাৰ এন চি চিটো 4গৰাকী কেডেটে এইবাৰ বীৰ চিলাৰাই দি বঁটা পাইছে আমাৰ এন চি চি কেডেট চিন্ময় বিশ্বাস সুকন্যা কাশ্যপ মহন্ত বিজু নমঃক্ষুদ্ৰ আৰু তন্ময়ী শ্ৰুতিধাৰা গগৈ তেওঁলোককো মই আজিৰ দিনটোত শুভেচ্ছা জনাইছোঁ আৰু মই ভাবোঁ যে আমাৰ অসমৰ প্ৰতিগৰাকী ষ্টুডেণ্টে এন চি চিৰ লগত পৰিচয় হ'ব লাগে এন চি চিত অংশগ্ৰহণ কৰিব লাগে আৰু আমাৰ চৰকাৰেও এই সুবিধা প্ৰদান কৰাৰ বাবে আমি ঐকান্তিকভাৱে চেষ্টা কৰি আহিছোঁ আজি দিনটো আমাৰ কাৰণে কিয় গুৰুত্বপূৰ্ণ আমি ইতিমধ্যে কৈছোঁ যে ভোগেশ্বৰ বৰুৱা ডাঙৰীয়াৰ জন্মদিন আজি আমি পালন কৰিছোঁ নয়নমণি শইকীয়াক আজি ক্ৰীড়ানীতি অনুসৰি অসম পুলিচৰ ডি এছ পি চাকৰিৰে আৰু আন ধনৰাশিৰে তেখেতক আমি সন্মানিত কৰিছোঁ
আমার অসমত স্পোর্টস পেনশনৰ যেটো ধাৰা আছিলে সেই ধাৰাটোত আমি যোৱা বছৰৰ পৰা নতুনত্ব আনিবলৈ চেষ্টা কৰিছিলোঁ বাতৰি কাকতত আমি প্ৰায়ে এসময়ত বাতৰি পাইছিলোঁ যে ভাল ভাল স্পোর্টস পার্সনে এটা সময়ত গৈ আৰ্থিক দুৰৱস্থাত পৰি কোনোবা শ্ৰম কৰে কোনোবাই খেতি কৰে কোনোবাই দোকানত দোকান সহজৰ ৰিটেইলৰ বিজনেছ কৰে পথৰ দাঁতিত দোকান পাতি লয় আৰু সাংবাদিকসকলে সেই বাতৰিবোৰ আমাৰ দৃষ্টিগোচৰ কৰে যোৱা বছৰ তেনেকুৱা এটা নলবাৰীৰ পৰা এনেকুৱা এটা কথা আহিছিল মোৰ দৃষ্টিগোচৰ হৈছিল তেতিয়া মই প্ৰথম ডিৰেক্টৰক সুধিছিলোঁ যে এই ছোৱালীগৰাকীয়ে স্পৰ্টছ পেঞ্চন কিয় পোৱা নাই উত্তৰ নাছিল তেতিয়া মই বুজি পাইছিলোঁ যে স্পৰ্টছ পেঞ্চনটো আচলতে আমি কাক দিওঁ কি দিওঁ ডেট ৱাজ এ অপেক পলিচি আমি কেনেকৈ দিওঁ কাক দিওঁ কিয় দিওঁ তাৰ কোনো উত্তৰ নাই আৰু বিধায়ক হিচাপে ময়ো গম পাওঁ যে এশ এবৰি এপ্লিকেশ্যন আহে আমি ৰিকমেণ্ড কৰোঁ আৰু শেষত পলিটিকেলি এইজন মোৰ সমষ্টিৰ এইজন এই সমষ্টিৰ আমি তেওঁলোকক স্পৰ্টছ পেঞ্চন দিওঁ যোৱা বছৰ আমি এই পলিচিটো বদলাই আমি সিদ্ধান্ত লৈছিলোঁ যে অসমৰ পৰা যিসকলে এছিয়ান গেমছ কমনৱেলথ গেমছ অলিম্পিক আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপ ফাইনেলি নেশ্যনেল গেমছত যিসকলে পদক পায় আমি তেওঁলোকক স্পৰ্টছ পেঞ্চন দিওঁ এটলিষ্ট 10,000 rupees মাহত যদি চৰকাৰৰ পৰা পাই থাকে ই খেলুৱৈজনৰ আৰ্থিকভাৱে ই যথেষ্টখিনি খেলুৱৈজনক সহায় কৰে কিছুমান খেলুৱৈক চৰকাৰী চাকৰি দিয়া হয় আৰু তাৰ ফলত তেওঁ দুটা পেঞ্চন নাপায় তেখেতসকলক আজি দিনটোত আমি সন্মান কৰোঁ কিন্তু যিসকলে খেলিলে আজি যেনেকৈ আমি ৰজনী দেউৰীক পাইছোঁ হি ইজ ইন আৰ্মি গতিকে তেওঁক আজি দিনটোত আমি তেওঁৰ পাৰফৰ্মেঞ্চৰ কাৰণে সন্মানিত কৰিছোঁ কিন্তু যিসকল খেলুৱৈয়ে চৰকাৰী চাকৰি পাব নোৱাৰিলে কিন্তু নেশ্যনেল গেমছত খেলিলে ৱৰ্ল্ড চেম্পিয়নশ্বিপত খেলিলে তেওঁলোকক আমি এই স্পৰ্টছ পেঞ্চন দিওঁ কিছুমানে চাকৰি কৰিবও নোখোজে বিভিন্ন কাৰণত হয়তো চাকৰি পোৱাৰ পিছতো গতিকে তেখেতসকলক আমি স্পৰ্টছ পেঞ্চন দিওঁ আজি আমাৰ ৱাই অমৃতকান্তা নূতম সিং ৰঞ্জিত ৰাজকুমাৰ মৌচুমী ভূঞাক আমি স্পৰ্টছ পেঞ্চন দিছোঁ তেওঁলোকে মাহত 10,000 কৰি এতিয়া কণ্টিনিউৱাছলি পাই থাকিব আৰু যিসকলক চাকৰি আছে বা আন ধৰণে তেওঁলোকক পেঞ্চনৰ প্ৰয়োজন নাই তেনেকৈ ধৰণে আমি শ্যামলিমী দেৱী ৰজনী দেউৰী মণিকংকনা দত্তবৰুৱা আৰু পল্লৱী দত্তবৰুৱাক আমি 50,000 আমি সন্মানিত কৰিছোঁ আমি এইখিনি স্পৰ্টছ পেঞ্চনত ৰিফৰ্ম আনিছিলোঁ আৰু সেইকাৰণে এতিয়া স্পৰ্টছ পেঞ্চন দিব লাগে বুলি আমাৰ ওচৰত কোনো নাহে কাৰণ কোনে পাব সেই কথাটো আমি সকলোৱে জানো মই আজিৰ সভাতে আৰু এটা কথা ক'ব খুজিছোঁ যে গুজৰাটত আমাৰ নেশ্যনেল গেমছ হ'ব আমাৰ প্লেয়াৰসকল খেলিব যাব মই স্পৰ্টছ পলিচি আমি বনাই আছোঁ মই আজিৰ সভাতে এইটো কথা ক'ব খুজিছোঁ যে গুজৰাটৰ নেশ্যনেল গেমছত গোল্ড ব্ৰঞ্জ বা চিলভাৰ যোনে পায় তেওঁলোকক এডুকেশ্যন কোৱালিফিকেশ্যন অনুসৰি অসম গভৰ্ণমেণ্টে একোটা চৰকাৰী চাকৰি ইমিডিয়েটলি তেওঁলোকক দি দিব অৰ্থাৎ লাহে লাহে আমি চেষ্টা কৰিছোঁ যাতে স্পৰ্টছটোক আমাৰ ল'ৰা ছোৱালী এটা কেৰিয়াৰ হিচাপে ল'ব পাৰে আৰু আমি স্পৰ্টছৰ কাৰণে এটা চৰকাৰী চাকৰিটো এটা বেচিকেলি ৰিজাৰ্ভেশ্যন অনাৰ কাৰণে আমি কাম কৰি আছোঁ নতুন স্পৰ্টছ পলিচিৰ কাম আমি আৰম্ভ কৰিম আৰু মই ভাবোঁ যে অহা বছৰ এপ্ৰিল মাহৰ বিধানসভাত আমি নতুন স্পৰ্টছ পলিচি আনিব পাৰিম হুইচ উইল বি মাছ মোৰ এট্ৰেক্টিভ দেন হোৱাট উই হেভ টুডে আমাৰ অতিৰিক্ত মুখ্য সচিব মনিন্দ্ৰ সিং ডাঙৰীয়াই ইতিমধ্যে আৰু এটা দিশ উল্লেখ কৰিছে যে স্পৰ্টছৰ লগতে আমি স্পৰ্টছ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি বঢ়াব লাগিব স্পৰ্টছ ইনফ্ৰাষ্ট্ৰাকচাৰ বঢ়াবৰ কাৰণে পুঁজিৰ প্ৰয়োজন আমি কিছু লাহে লাহে এই ক্ষেত্ৰত আগবাঢ়িছোঁ সৰু সজাইত আমাৰ সুন্দৰ ষ্টেডিয়াম আছিলে
সৰুখজাই ষ্টেডিয়ামৰ সমান্তৰালভাৱে আমি চন্দ্ৰপুৰত অসম ইলেক্ট্ৰিচিটি বৰ্ডৰ মাটিত আমি এটা আটক ধুনীয়া স্পৰ্টছ কমপ্লেক্স ছেকেণ্ড স্পৰ্টছ কমপ্লেক্স ইন গুৱাহাটী আমি বনাব খুজিছোঁ আৰু সেইটো ঠিক অনুমোদনৰ প্ৰক্ৰিয়াত আছে মই ভাবোঁ যে এই বছৰৰ শেষৰ ফালে আমি সেই নতুন স্পৰ্টছ কমপ্লেক্সটো আমি বনাব পাৰিম যোৰহাটতো যোৰহাটৰ ডেপুটি কমিশ্যনাৰ অফিচটো আমি কমপ্লিটলি শ্বিফ্ট কৰি এটা বহুত ডাঙৰ এৰিয়া আমি ষ্টেডিয়ামখনত আনিব খুজিছোঁ আৰু সেই অনুসৰি আমি ইতিমধ্যে সেই কামটো নিবিদাও আহ্বান কৰিছোঁ চ' সৰু সজাই নাৰেঙ্গী আৰু যোৰহাটত আমি ষ্টেট অফ পাৰ্ক আমি একোটা ষ্টেডিয়াম পাবলৈ গৈ আছোঁ নেক্সট থ্ৰী ইয়াৰ্ছত মই ভাবোঁ যে এই কামখিনি আমি সম্পন্ন কৰিব পাৰিম পেৰেলেলি যিবিলাক ডিষ্ট্ৰিক্টত ডিষ্ট্ৰিক্ট ষ্টেডিয়াম নাছিলে সেই ডিষ্ট্ৰিক্টবিলাকত আমি একোখন ডিষ্ট্ৰিক্ট ষ্টেডিয়াম বনাব ঠিক কৰিছোঁ প্ৰায় 50 কোটি টকা আমি এভৰি ডিষ্ট্ৰিক্টত দিছোঁ 500 কোটি আৰু অক্টোবৰ মাহৰ পৰা এই 10খন ষ্টেডিয়াম নিৰ্মাণৰ কাম আমাৰ আৰম্ভ হ'ব তাৰ লগত নেক্সট পৰ্যায়ত আমি আহিছোঁ যে প্ৰত্যেকটো কনষ্টিটুৱেঞ্চিত এখন ভাল ষ্টেডিয়াম থাকিব লাগে আমি অসমত 126টা সমষ্টিত পূব গুৱাহাটী বা যোৰহাট বাদ দি আমি যিহেতু তাত আমাৰ ষ্টেট অফ আৰ্ট ষ্টেডিয়াম হ'ব গৈ আছে আমি তাতে একোটা প্ৰায় 12 কোটি টকা খৰচ কৰি একোটা আমি ষ্টেডিয়াম বনাবৰ কাম আমি হাতত লৈছিলোঁ 52টা ইতিমধ্যে আমি কমপ্লিট কৰিছোঁ আৰু বাকী 70টা নিৰ্মাণৰ কাম অহা অক্টোবৰ মাহত আমি আৰম্ভ কৰিম আৰু এই গোটেইকেইখন ষ্টেডিয়ামতে খেলো ইণ্ডিয়াৰ এটা চেণ্টাৰ একোটা বিশেষ থিমেটিক গেমছত আমি খেলো ইণ্ডিয়াৰ একোটা চেণ্টাৰ নিৰ্মাণৰ বাবেও আমি কাম হাতত লৈছোঁ ইতিমধ্যে ভাৰত চৰকাৰে আমাক খেলো ইণ্ডিয়াৰ চেণ্টাৰসমূহ দিছে আৰু আমি তাৰ লগত নতুনকৈ খেলো ইণ্ডিয়াৰ আৰু আমি চেণ্টাৰ পাম ইতিমধ্যে 30 খেলো ইণ্ডিয়া চেণ্টাৰ ভাৰত চৰকাৰে আমাক দিছে আৰু আনাডাৰ 30টা খেলো ইণ্ডিয়া চেণ্টাৰ আমি পাব গৈ আছোঁ অসম পুলিচৰ বেটেলিয়নৰ যিবিলাক এক্সট্ৰা লেণ্ড আছে তাতো আমি ষ্টেডিয়াম বা খেলাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বঢ়াবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ কেইদিনমান আগতে আমাৰ ব্ৰহ্মপুৰ বেটেলিয়নৰ কাষত থকা মাটিত আমি এখন সুন্দৰ ক্ৰিকেট ষ্টেডিয়াম বনাবৰ কামত আগবাঢ়িছোঁ আৰু লাহে লাহে আমি অসম পুলিচতো এতিয়া যিবিলাক আমাৰ ল'ৰা নতুনকৈ সোমাইছে তেওঁলোক বহুত ইয়ং এজত সোমাইছে তেওঁলোকৰ মাজতো আমি স্পৰ্টছ যিটো ইণ্টাৰেষ্ট বা প্লেয়াৰ যেনেকৈ আৰ্মিত উদ্ভৱ হয় তেনেকৈ অসম পুলিচৰ ভিতৰতো প্লেয়াৰ সৃষ্টিৰ বাবে আমি এটা বিশেষ গুৰুত্ব দিব খুজিছোঁ দুই এদিনতে অসম পুলিচত আৰু 5200 ল'ৰাৰ কেণ্ডিডেটে নিযুক্তি পাব আৰু ল'ৰাবিলাক আপোনালোকে দেখিলে গম পাব যে অল আৰ ইয়ং খুব সৰু পৰ্যায় যি আমাৰ নৰ্মেল চাকৰি এজতকৈ বহুত কম আৰু তাৰ মাজৰ পৰা আমি ভাল স্পৰ্টছ টেলেণ্ট আমি স্কাউট কৰিব পাৰিম তেনেকুৱা আমি ধাৰণা ৰাখিছোঁ ইয়াৰ পিছত আমি টাৰ্গেট লৈছোঁ হাই পাৰ্ফৰ্মেঞ্চ চেণ্টাৰ দুটা যোৰহাট আৰু গুৱাহাটীত আমি দুটা হাই পাৰ্ফৰ্মেঞ্চ চেণ্টাৰ কৰিব খুজিছোঁ কাৰণ আজিকালি আমি জানো স্পৰ্টছত খেলা কম ফিজিকেল যিটো ফিটনেছ ছাইণ্টিফিক যিটো ফিজিকেল ট্ৰেইনিং ডেট ইজ ম'ৰ ইম্পৰ্টেণ্ট আমি যদি কোনোবাই বেডমিণ্টন খেলোঁ বেডমিণ্টনৰ প্ৰেক্টিছ আমাক 2 ঘণ্টা লাগে কিন্তু ফিজিকেল ফিটনেছ বা ফিজিকেল ট্ৰেইনিং বা আমাৰ ৰাইট আৰ্মত কিমান ৱেইট আছে লেফ্টত কিমান আছে আমি খোজকাঢ়োঁতে কোনখন ভৰি আগত যায় কোনখন ভৰি পিছত যায় আজিকালি ইমান বেছি তলত গৈ এছেছমেণ্ট হয় আৰু সেই এছেছমেণ্টৰ ভিত্তিতে এজন প্লেয়াৰক নিৰ্মাণ কৰা হয় মই বেংগালোৰৰ প্ৰকাশ পাডুকন স্পৰ্টছ একাডেমীত গৈছিলোঁ তাৰ হাই পাৰ্ফৰ্মেঞ্চ চেণ্টাৰত এটা ল'ৰাই খেলাৰ পিছত কোনটো কাৰণে ই এই ষ্ট্ৰকটো মাৰিব নোৱাৰিলে তাৰ কমপ্লিট ফিজিকেল এছেছমেণ্ট আহি যায় ল'ৰাজনে ইমিডিয়েটলি বুজি পায় যে মোৰ এই মোৰ বডিৰ এই পাৰ্টটো মই ষ্ট্ৰেংথেন কৰিব লাগিব নহ'লে মই খেলিব নোৱাৰোঁ একোটা চেণ্টাৰত অলমষ্ট 22 কোটি টকামান খৰচ আহে বাট আছাম গভৰ্ণমেণ্ট হেজ অলৰেডি ডিচাইডেড ডেট আমি দুটা হাই পাৰ্ফৰ্মেঞ্চ চেণ্টাৰ আমি ইয়াতে এষ্টাব্লিছ কৰিম আৰু ইতিমধ্যে
আমার আরএফপি আদি ইস্যু হয়ে গেছে মই ভাবু যে জানুয়ারি মাহলৈকে আমি এই আরএফপি সেন্টার দুটা পাব পারি ইয়ার পিছত আমি আৰু এটা কাম হাতত লৈছো এটো গেমস ভিলেজ স্টেডিয়াম হ'ব পাৰে কিন্তু যদি গেমস ভিলেজ না থাকে তেতিয়া লড়া ছোৱালী আহি হোটেলত ৰাতিপুৱা টেঙা জলা খাই প্ৰেক্টিচ কৰি খেলিব যোৱাৰ সেই পৰিৱেশটো আচলতে স্পৰ্টছৰ অনুকূল পৰিৱেশ নহয় এইবাৰ আমি ঠিক কৰিছো যে সৰু সজাইত আমি 250 জন খেলুৱৈ একেলগে থাকিব পৰাকৈ আমি এটা গেমস ভিলেজ আমি নির্মাণ করি যত অকল প্র্যাকটিসর কারণে আহা প্লেয়ার বিলাক থাকিব পারিব আর স্পোর্টস ডিপার্টমেন্ট উইল রান এ নাইস ক্যান্টিন যেটো নিউট্রিশনের আধারত ক্যান্টিন হব যত নেকি আমি সম্পূর্ণ তেওঁলোকর নিউট্রিশনাল নিডস বিলাক আমি কেটার করি ঠিক তেনেকে আমিন গাঁওতো আমি আনাদার 250 প্লেয়ার থাকিব পৰাকৈ এটা গেমস ভিলেজ আমি বনাব খুজিছো অর্থাৎ যিকোনো অসমত খেলা পাতিলে 500 খেলুৱৈ অসমৰ বাহিৰৰ পৰা হওক ভিতৰৰ পৰা হওক 500 খেলুৱৈক আমি লগত ৰাখি থব পাৰিম আমিন গাঁৱত আমি আৰু এটা কমপ্লেক্স বনাই আছো সেইটো হ'ল ইণ্টাৰ যদি ফৰেন কোচ আহে তেওঁলোক থাকিব পৰা অর্থাৎ দুটা তিনিটা বেডৰুম লাগিব ৱাইফক লৈ আহিব বাচ্চাক লৈ আহিব তেনেকুৱা ধৰণৰো এটা আমি ইনফ্ৰাষ্ট্ৰাকচাৰ আমিন গাঁৱত আমি নিৰ্মাণ কৰিছোঁ আৰু চন্দ্ৰপুৰ ষ্টেডিয়ামৰ লগতো তাক আমি ইণ্টিগ্ৰেট কৰি ৰাখিছোঁ যে কোৱাৰ্টাৰ ফৰ ফৰেন কোচ যাতে আমি অৰ ইণ্ডিয়ান কোচ যাতে